সাবস্ক্রাইব কৰক আমাৰ এই চেনেলটো আৰু ভৱিষ্যতৰ ভিডিও নোটিফিকেশনৰ বাবে বেল আইকনটো দবাওক নমস্কাৰ পূৰ্বাঞ্চল ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো মই আছো মাৰ্ঘেৰিটা তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা আৰু ভাৰতৰ পূব দিশত থকা মাৰ্ঘেৰিটা এখন সৰু চহৰ যদিও ইয়াত চাবলগীয়া নানান বস্তু আছে ইয়াত প্ৰাকৃতিক সৌন্দৰ্য আছে ইয়াত আছে কয়লা খনি ইয়াত আছে চাহ বাগান ইয়াত আছে কোল ইণ্ডিয়া লিমিটেডৰ মিউজিয়াম আৰু নানান বস্তু আছে যি মই আপোনালোকক ড্ৰোন ক্লিপৰ হৈতে এই ভিডিওটোৰ জৰিয়তে অলপ হলেও দেখুৱাবলৈ চেষ্টা কৰিম গতিকে আশা কৰিছো ভিডিওটো ভাল পাব আৰু যদি ভাল পায় সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক কৰিবলৈ নাপাহৰিব আৰু ডেফিনেটলি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এতিয়া আছো মই গোল ফিল্ডত মাৰ্ঘেৰিটাত এখন গোল ফিল্ড আছে গোল ফিল্ডত সোমাবলৈ দিছে বিৰাটে ধুনীয়া কাষত আছে পাহাৰ ড্ৰোন ক্লিপ দেখুৱাইছো চাই লওক দেখুৱালো ড্ৰোন শ্বট এতিয়া বেলেগ এটা দেখুৱাই আছো বলক আহিছো দেই মাৰ্ঘেৰিটাত আছে কোল ইণ্ডিয়া মিউজিয়াম ইয়াত আপোনাৰ আগৰ পুৰণি কয়লা কেনেকৈ খান্দিছিলে কয়লাত ব্যৱহাৰ হোৱা ব্ৰিটিছৰ দিনৰ পৰা কয়লা খনি কয়লা খান্দোতে ব্যৱহাৰ হোৱা বস্তু ইত্যাদি সকলো এই মিউজিয়ামটোৰ ভিতৰত আছে আৰু ইয়াৰ নাম হ'ল কোল ইণ্ডিয়া হেৰিটেজ মিউজিয়াম আৰু চাই ভাল পাব আৰু ভিতৰত কি আছে মই আপোনালোকক দেখুৱাই আছোঁ এটা ইঞ্জিন হয় নাম হ'ল আপোনাৰ হাছাং আৰু 1897ত এইটো আপোনাৰ বনাইছিলে আৰু যি আপোনাৰ কয়লা যেতিয়া আপোনাৰ তলৰ পৰা আহে গাঁতৰ ভিতৰৰ পৰা ডিপ মাইনিঙৰ পৰা আহে তেতিয়া এই ইঞ্জিনবোৰ ইউজ কৰি আপোনাৰ বাহিৰলৈ উলিওৱা হয় আৰু এইটো আপোনাৰ ষ্টিম ইঞ্জিন হয় বইলাৰ ইঞ্জিন বুলি ক'ব পাৰি হাছাং আৰু আপোনাৰ ইয়াৰ নাম হ'ল জন একে আপোনাৰ ষ্টিম ইঞ্জিন হয় আৰু জন আপোনাৰ ইয়াৰ বনাইছিলে 1924ত আপোনাৰ ইয়াত আপোনাৰ কয়লা দিয়ে আৰু ভাপ ইঞ্জিন আচলতে চাওক এতিয়া দেখুৱাবলৈ গৈ আছোঁ ইঞ্জিন চেলি আপোনাৰ মেড আছিলে 1930 চনত আৰু ইংলেণ্ড মেড হয় আপোনাৰ চাওক চেলি ওপৰত সেইটো ইঞ্জিন আৰু এইবিলাক যিবোৰ ট্ৰাক বুলি ক'ব পাৰি আপোনাৰ তাত আপোনাৰ কয়লা আহে আৰু এই ইঞ্জিনটোৱে টানি লৈ গৈ থাকে আৰু মই আপোনালোকক দেখুৱাইছোঁ এইবিলাক চব ফিটা আছে আচলতে এই ফিটাবিলাকেও যি আপোনাৰ কয়লা তলৰ পৰা ওপৰলৈ আহে সেই তলৰ পৰা ওপৰলৈ আহোঁতে সহায় কৰে এইটো চাওক আপোনাৰ এই ৰিবন আছে মটৰ আছে ই টানি থাকে আৰু ই আহি থাকে
এতিয়া আমি মাইনিঙৰ ভিতৰলৈ যাম ইয়াত আপোনাৰ কয়লাখনি কেনেকৈ মাইন কৰে সেইটো দেখুওৱা হৈছে এটা আৰ্হি চাওক এইবিলাকে আপোনাৰ যি আপোনাৰ ট্ৰেইন বুলি ক'ব পাৰি টানে মেচিন আছে আৰু এইফালে ট্ৰেইনৰ তলে তলে এইফালে আপোনাৰ লাইট আছে আৰু ইয়াত যি হয় আপোনাৰ যি ট্ৰেইন আহি থাকে আৰু খান্দি গৈ থাকে মানুহে আৰু কিছুমান পাম্প থাকে এইবিলাক পাম্প যি পাম্পে আপোনাৰ তলৰ ভূগৰ্ভৰ পৰা পানীখিনি উলিয়াই পঠিয়ায় ইঞ্জিন আছে মটৰ আছে আপোনাৰ বিভিন্ন ধৰণৰ ইয়াত বস্তু আছে এইটো চাওক আণ্ডাৰগ্ৰাউণ্ড টোটেল এতিয়া আপোনাৰ ভিতৰত এটা ইনডোৰ মিউজিয়াম আছে সেই ইনডোৰ মিউজিয়ামৰ ভিতৰত নানান ধৰণৰ বস্তু আছে মই আপোনালোকক দেখুৱাই গৈ থাকিম কৈ গৈ থাকিম শুনি গৈ থাকিব আৰু সম্পূৰ্ণৰূপে ভিডিঅ'টো চাওক যদি আপোনালোকৰ বাবে মাৰ্ঘেৰিটা দূৰ হয় আপুনি এই ভিডিঅ'টোৰ জৰিয়তে চাই ল'ব পাৰিব আহক এই আছো এখন টেবুল আৰু এইজন আছে এটা আপোনাৰ ডক্টৰ জন বেৰী হোৱাইট তেওঁ মেডিকেল স্কুলো খুলিছিলে আৰু তেওঁ এই ব্যৱহাৰ কৰা যি বুক আৰু এয়া চাওক তেওঁৰ যি ৰেক আৰু আপোনাৰ টেবুল এভৰিথিং আপোনাৰ টেলিফোনৰ পৰা আদি কৰি আপোনাৰ যি লাইট এই ষ্টেণ্ড টেবুল লাইট সেই টেবুল লেম্পো আপোনাৰ ইয়াত ৰখা হৈছে অতি সযতনে আৰু এই বস্তুখিনি ব্যৱহাৰ কৰিছিলে 1896ৰ ভিতৰত 1896ৰ ভিতৰত আপোনাৰ এই টেবুলখন ব্যৱহাৰ কৰিছিলে বহুতে পুৰণা হয় মাৰ্ঘেৰিটা চহৰখন কেনেকৈ হৈছিলে আচলতে আমাৰ যিখন কোল চহৰ মানে কয়লা চহৰ বুলি কোৱা যায় মাৰ্ঘেৰিটা হৈছিলে এইগৰাকী ৰাণী মাৰ্ঘেৰিটা মেৰিয়া টেৰেছা জিঅ'ভেনা ডি চৌৰিয়া এওঁ ইটালিয়ান হয় আৰু 1884 চনত তেখেত ডিব্ৰুগড়ৰ পৰা কোল ফিল্ড চাবলৈ লিডু অভিমুখে আহিছিলে আৰু ইয়াত মানুহে নানান প্ৰকাৰে তেওঁক শুশ্ৰূষা কৰিছিলে ফেলিচিটেট কৰিছিলে আৰু তেখেতৰ নামতে এই মাৰ্ঘেৰিটা চহৰখনৰ নাম ৰখা হ'ল মাৰ্ঘেৰিটা তেওঁৰ নাম হ'ল মাৰ্ঘেৰিটা মেৰিয়া টেৰেছা জিঅ'ভেনা ডি চৌৰিয়া তো ইটালিয়ান নাম হয় ইটালিয়ান ৰাণী হয় তেওঁৰ জন্ম হৈছিলে 1851 চনত আৰু 1884 ফেব্ৰুৱাৰী মাহত এই চহৰখনৰ নাম ৰখা হ'ল মাৰ্ঘেৰিটা আগৰ দিনৰ টেলিফোন আৰু আপোনাৰ কোল ফিল্ডত ব্যৱহাৰ হোৱা নানান সৰঞ্জাম বস্তু মাল্টি গেছ ডিটেক্টৰ আগতে গেছ ডিটেক্ট কৰিছিলে হয়তো মেচিন ভিতৰত কিয়ন কোল ফিল্ডৰ ভিতৰত বহুত গেছ পোৱা যায় এইবিলাক লাইট ব্যৱহাৰ কৰি মানুহ ভিতৰলৈ গৈছিলে এইবিলাক লেম্প ইউজ কৰি আপোনাৰ কয়লা খনিৰ ভিতৰলৈ গৈছিলে
এইবিলাক আগৰ দিনৰ কেমেৰা প্ৰজেক্টৰ আপোনাৰ দেখিছেনে কেমেৰা বিভিন্ন ধৰণৰ ইয়াত কেমেৰা আছে টাইপৰাইটাৰ পৰা আদি কৰি ৱেইট জোখা মেচিনৰ পৰা আদি কৰি স্ক্ৰীন ভেল্ভ ইয়াত ৰখা হৈছে এইটাত আছে ৰেলৱে ষ্টেচন এতিয়া বৰ্তমান এইটো জংচন হ'বলৈ গৈ আছে আৰু ইয়াৰ পৰা আপুনি কলকাতাৰ পৰা আদি কৰি গুৱাহাটীৰ পৰা আদি কৰি সকলোলৈ যাব পাৰিব গতিকে মানে সুচল যাতায়াত ব্যৱস্থা ইয়াত আছে বুলি ক'ব পাৰি আৰু আমি এতিয়া চাহ বাগান বা সেইফালে অলপ ফুৰিবলৈ যাম আৰু আপোনালোকক দেখুৱাই গৈ থাকিম